নতুন নতুন ভিডিওলৈ স্বাগতম জানাইছোঁ। আজি মই এটা নতুন জেগা যাম, ভিডিঅ'টো আগলৈকে চাওক। আগতে নকওঁ ক'ত গৈ আছোঁ, কিয় গৈ আছোঁ, কিন্তু আপোনালোকে তেতিয়াহে মজা পাব। ভিডিঅ' স্ক্ৰিপ্ট নকৰিব, আগলৈকে ভিডিঅ'টো চাব। গতিকে সকলোকে ক'লোঁ ভিডিঅ'টো চাব। তো ষ্টাৰ্ট কৰোঁ ভিডিঅ', বলক চাওঁ। আমি এটা কাৰণে ৰখি আছোঁ, গাড়ী আহিব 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 আহিব। তো গাড়ী ৰখি ল'লোঁ, গৈ